জ্বলি গৈছে, কমপ্লিট জ্বলি গৈছে ফেনটো। মানে কেনেকৈ ধৰণৰ কাটে, এই কইলবিলাক কেনেকৈ ধৰণৰ বাহিৰ কৰি দিয়ে সেইটো মই আজি আপোনালোকক দেখুৱাই আছোঁ। ঠিক আছে, এইটো এটা কাটাৰ, সেই কাটাৰ দি আপুনি কাটিব। এইবিলাক এনেকৈ এনেকৈ কাটিব। এইবিলাক জ্বলি গৈছে, কমপ্লিট জ্বলি গৈছে ফেনটো। তাৰপিছত এইটো স্ক্ৰু আছে, স্ক্ৰুটো খুলি ল'ব। এইটো এনেকুৱাকৈ কাটিব, এনেকৈ কাটি দিব। ৰানিংটো হৈ গ'ল। এতিয়া আছে আমাৰ এইটো ষ্টাৰ্টিং, এই ষ্টাৰ্টিংটো আমি কাটিম। এয়া ফ্ৰেণ্ড হৈ গ'ল। এনেকুৱাকৈ আপোনালোকে কাটি ল'ব কইলবিলাক। চাফা কৰি লৈছোঁ, এইটো এনেকৈ চাফা কৰি দিব লাগিব। ফ্ৰেণ্ড, আপোনালোকৰো যদি ফেন কেতিয়াবা ঘৰত যদি জ্বলিছে বা বেয়া হৈছে তো আপোনালোকে বনাব পাৰিব। আৰু মই দেখুৱাই দিলোঁ আপোনালোকক যে ফেনৰ কইল মানে কেনেকুৱাকৈ মানে কাটে আৰু মানে কেনেকুৱাকৈ চাফা কৰি দিয়ে। তাৰপিছত আৰু নতুন কইল কেনেকৈ ভৰাই মই সেইটো আপোনালোকক নেক্সট ভিডিঅ'ত জনাই দি আছোঁ। ঠিক আছে, তো এতিয়া আমি ভিডিঅ'টো এইখিনি সমাপ্ত কৰোঁ।